খন কলিয়া মুৰ মন বুলিয়া তোকে দেহা ভালে পামই তই মন জখলা মুৰ মন ভাবনা উঠনা মুঠৰে হতেই তই খন কলি হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই চ্যানেল অনামিকা প্ৰিয়া নতুন দা ব্লগ লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এতিয়া 10টা বাজিলে মই অথনি গা ধুলো আৰু গা পা ধুই আজৰি হৈ কাম বন কৰি ব্ৰেকফাষ্ট কৰিলো কৰিলৈ মিচিকক খুৱাই বুৱাই গা পা ধুৱাই তাক এতিয়া শুৱালোঁ আৰু সি শুওঁতে ভাবিলোঁ মই ব্লগটো এতিয়া পৰাই ষ্টাৰ্ট কৰি দিওঁ আচলতে সি একদিন অকণমান দিগদাৰো পাইছে কাৰণ ভিতৰতে সোমাই থাকিবলগীয়া হৈছে তাক গেটৰ বাহিৰলৈ নিবলৈ ভয় লগা হৈছে কাৰণ মানুহবোৰ ক'ৰপৰা কেনেকৈ আহে একো ধৰিব নোৱাৰি সেইবাবে তাক ভিতৰতে ৰখা হৈছে আৰু বাহিৰত ইমান বেছি ৰ'দ দিছে আৰু সৰু লাগো বাহিৰত ৰ'দত বেছি ৰ'দ থাকিবলৈ ভয় লাগে কাৰণ এইটো চিটুৱেশ্যনত গা চা বেয়া হ'লে অকণমান দিগদাৰ হ'ব সেইবাবে তাক ভিতৰতে ৰখাইছোঁ আৰু সেইবাবে সি অকণমান দিগদাৰো কৰি আছে ভিতৰত থাকিবলৈ সি ইচ্ছা কৰা নাই সেইবাবে তাক ভাবিলোঁ খাই বৈ খুৱাই বৈ তাক খুৱাই দিওঁতে ভাল হ'ব তাক খুৱাই দিলোঁ তাৰপৰা মই ব্লগটো ষ্টাৰ্ট কৰি আজি দিনটো কেনেকৈনো কিনো কৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ওলাইছোঁ আজি আচলতে কিবা এটা স্পেচিয়েল আছে কিন্তু কিনো স্পেচিয়েল আছে সেইটো আপোনালোকক এতিয়া নকওঁ বাৰু আপোনালোকে কিনো স্পেচিয়েল আছে জানিবলৈ হ'লে ব্লগটো আগলৈ চাই থাকিব লাগিব তেন্তে আহকচোন আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া ৰাতিপুৱাই চেনিটাইজ কৰিছিলহি আচলতে আমাৰ গাঁওখনতে কৰিছে চেনিটাইজ সেইবাবে আমি ঘৰৰ চাৰিসীমাটো কৰাই ল'লোঁ চেনিটাইজ কাৰণ এইটো সময়ত চেনিটাইজাৰ বহুত ইম্পৰ্টেণ্ট হয় সেইবাবে আৰু মই এতিয়া বনাবলৈ লৈছোঁ পিঁয়াজি সৰু পাত্ৰ এটাত ময়দা লৈ লৈছোঁ অলপ আৰু তাতে মই কাটি থোৱা পিঁয়াজখিনি এড কৰি দিছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু তাতে অলপ চব্জি মচলা দি দিছোঁ আপোনালোকে এইটো স্কিপো কৰিব পাৰে আপোনালোকে ইচ্ছা অনুযায়ী দিব পাৰে ইচ্ছা নাথাকিলে আপুনি নিদিবও পাৰে তাৰপিছত মই ইয়াত আৰু মই ইয়াত বইল কৰি থোৱা আলুখিনি এড কৰি দিছোঁ আৰু ভালকৈ সানি লৈ এতিয়া এই গৰম তেলত কেৰাহী দি দিছোঁ এটা এটাকৈ যেনেকৈ গোটেইকেইটা আটাইকেইটা ভাজি ল'ম আৰু এয়া চাওক আমাৰ পিঁয়াজি ৰেডি হৈ গ'ল এয়া চাওক কালাৰটো কি ধুনীয়া হৈছে পিঁয়াজি আপোনালোকে ট্ৰাই কৰি চাব পাৰে তেনেই সহজ হয় হেল্ল' ফ্ৰেণ্ডছ মই যে আপোনালোকক ৰাতিপুৱা কৈছিলোঁ আজি কিবা ছাৰপ্ৰাইজ এটা আছে বুলি সেই ছাৰপ্ৰাইজটো বাৰু কি জানেনে সেই ছাৰপ্ৰাইজটো হ'ল আজি মোৰ বাৰ্থডে মোৰ জন্মদিন এয়া ছিষ্টাৰ ইন ল'য়ে মোৰ বাৰ্থডে ডেক'ৰেশ্যন কৰি আছিল এই ক্লিপটো মোৰ হাজবেণ্ডে ভিডিঅ' কৰি ৰাখিছিল ভিডিঅ' এডিটিং কৰোঁতে তেওঁ মোবাইলৰ পৰা লৈ মই ক্লিপটো এড কৰি দিলোঁ হাই গাইজ আমাৰ বৌ বাৰ্থডে আজি তবুক এটা মাতিব গৈ আছোঁ হ'ব ओबो बोला हा आहा हा बोला ओपन द डोर हैप्पी बर्थडे टू यू हैप्पी बर्थडे टू यू हैप्पी बर्थडे Everybody to you. Light please.
हेलो एवरीवन मोर आज बर्थडे आसे तार बर्थडे क्लिक कर फटो कईन आपलोर मजल आगे केने पाले जाना और आज बर्थडे तो स्पेशियल थैंक्स मोर भी सिस्टर इन लॉ बहुत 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 बेसि धन्यवाद आज इमान धुनिया दिन तो तुम मोर स्पेशियल कर दूलते मोर हजबेंडो बहुत बहुत धन्यवाद मोर फेमिली सकुके बहुत बहुत बेसि धन्यवाद और आज आज खाना कईन फटो अपना शेयर करलो मैं आज रेसिपी निदिल एम आज थाली और आपलोर जो मोर भिडि चाय भल पाले ते लाइक कमेन्ट शेयर एंड सबसक्राइब कर दी और का बेल एकाउंट टिपी एल कर दी तेजिल बाय बाय।